আজি মহা অষ্টমী ৰাইজৰ চৌদিশে পূজা মণ্ডপসমূহ দেৱী বন্দনাৰে মুখৰিত। লোক লোকাৰণ্য হৈ পৰিছে প্ৰতিখন পূজাস্থলী। ব্যতিক্ৰম নহয় ভেৰগাঁৱৰ ডিমাকুচি বাৰুৱাৰী দুৰ্গা পূজা। পূজাস্থলীত অগণন ভক্তৰ ভিৰ। ভেৰগাঁৱৰ বিভিন্ন প্ৰান্তৰ পূজাস্থলীসমূহৰ লগতে ডিমাকুচি বাৰুৱাৰী দুৰ্গা পূজাস্থলীতো সপৰিয়ালে আহি মা দুৰ্গাৰ আশীষ ল'লে বিটিআৰৰ ইএমএ ডালবাইচা বৰুৱে। দুৰ্গা পূজাত সমূহ ৰাইজৰ আশীষ বিচাৰি সমগ্ৰ বিশ্বতে অপায় অমংগল দূৰ কৰি সুখ শান্তিৰে ভৰি পৰিবলৈ পূজা অৰ্চনা কৰিলে। বাকী তথা বিটিআৰ বাসী সমগ্ৰ ধৰ্মপ্ৰাণ ৰাইজ লগতে সদাশয় ব্যক্তিসকলক মই শাৰদীয় দুৰ্গা উৎসৱৰ শুভেচ্ছা যাচিছোঁ। আৰু আমাৰ দুৰ্গা পূজা এতিয়া চলি আছে, মা দুৰ্গাই যাতে আমাৰ সমাজৰ পৰা যি অপশক্তি আছে এইটো ধ্বংস কৰি পেলাই আমাৰ মাজত ভাল এটা পৰিৱেশ আনক। বিটিআৰত যি এটা পৰিৱেশ হৈ আছে এনেকুৱাই পৰিৱেশ, শান্তিৰ পৰিৱেশ যাতে স্থায়ীভাৱে হয় তাকে মই মা দুৰ্গা দেৱীৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আৰু সকলো দুৰ্গা মণ্ডপত যিসকলে পূজা অৰ্চনা কৰি আছে তেওঁলোকক মই ধন্যবাদ জাচিছোঁ, কাৰণ তেওঁলোকে নিজৰ নহয় মানৱ সমাজৰ কাৰণে, পৃথিৱীৰ কল্যাণৰ কাৰণে তেওঁলোকে পূজা অৰ্চনা কৰে। তাৰ কাৰণে মই তেখেতসকলক ধন্যবাদ জাচিছোঁ। আৰু আজি মই আমাৰ 32 নং ভেৰগাঁও সমষ্টিৰ অন্তৰ্গত আমাৰ ডিমাকুচি বাৰোৱাৰী এই দুৰ্গা মন্দিৰত মই বছৰি আজিৰ দিনটোত অৰ্থাৎ অষ্টমী বা নৱমী এই পূজাটো মই ইয়াত কৰোঁ। 2020 চনৰ পৰা মই একেলাথেৰি মই কৰি আছোঁ, 20ত কৰিছোঁ, 21ত, 22ত, 23ত আৰু এইবাৰ 24ত। আৰু এনেকুৱাই আমি এই অঞ্চলৰ ৰাইজৰ লগত একেলগে হৈ পেলাই এই পূজাখন মই কৰি যাম বুলি মই এটা স্থিৰ কৰি লৈছোঁ। আৰু আমাৰ 32 নং ভেৰগাঁও সমষ্টিত 19টাতকৈ বেছি আমাৰ পূজা মণ্ডপ আছে। কণ্টেক্ট পিছত মই সকলো পূজাথলীত মই গৈ পেলাই দৰ্শন কৰিম, যিসকলে পূজা কমিটিয়ে পূজা অৰ্চনা কৰিছে তেখেতসকলৰ লগত কথা পাতিম। আৰু মোৰ তৰফৰ পৰা সকলো পূজা মণ্ডপত অকণমান হ'লেও আৰ্থিক সাহাৰ্য মই প্ৰদান কৰিছোঁ। আৰু আমাৰ প্ৰায় দুদিন আছে বুলি ক'ব লাগিব আমি পূজাটো, যাতে কুমতীসকলে ভালে ভালে সেই দুদিনটো লৈ যায়। এতিয়া যেনেকৈ ভালে ভালে হৈ আছে সেই দুদিনটো যাতে আমাৰ কোনো অসুবিধা বা কোনো ঘটনা নোহোৱাকৈ যাতে এই দুদিনটো কুমতীসকলে দায়িত্ব লৈ পেলাই চলাই যায়, মই সেইটোকে অনুৰোধ কৰিছোঁ। টেক্সট ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।